বিরতির পাশত পুনৰ স্বাগত আমি মেগা ভেকচিনেশন ড্রাইভৰ ওপৰত আলোচনা কৰি আছো কিমান সুচাৰুৰূপে ই চলি আছে কত কি বাধা আহিছে সেইখিনি কথাও আলোচনা কৰি আছো আৰু কিমান দিন লাগিব সামগ্ৰিকভাৱে তথ্যসমূহ আমাক দি আছে বিশেষজ্ঞ চিকিৎসকসকলে চৰকাৰী বিষয়াসকলে লগতে আমাৰ সাংবাদিকসকলে মই এবাৰ নগাঁৱলৈ যাব বিচাৰিছোঁ নীলোৎপল বৰা আপুনি অনুষ্ঠানৰ আৰম্ভণিতে উল্লেখ কৰিছিল যে ক'ৰবাত ক'ৰবাত বাধা আছে বাধাখিনি বাৰু আমি একাষৰীয়া কৰি থৈছোঁ তাৰ বাহিৰে এই বাধাখিনিক বাদ দি আন ক্ষেত্ৰত এই ভেকচিনেশ্যন ড্ৰাইভত নগাঁও জিলাখনত কিবা বিশেষ আহুকালৰ সৃষ্টি হৈছে নেকি মানে ভেকচিনেশ্যন পৰ্যাপ্ত পৰিমাণত ভেকচিন আহিছে তালৈ নগাঁও জিলাখনলৈ হয় নিশ্চয় প্ৰাঞ্জল নগাঁৱত ভেকচিনেশ্যন ড্ৰাইভ সদায় চলি আছে ইতিমধ্যে স্বাস্থ্য বিভাগৰ যিসকল লোক আছে তেওঁলোকেও অতি সুন্দৰকৈ কাম কৰি আছে বা জিলা প্ৰশাসনক যিহেতু বৰ্তমান যে ভেকচিনেশ্যন ড্ৰাইভটো দিয়া হৈছে কিন্তু তথাপিও যিহেতু দেখিবলৈ পোৱা গৈছে আটাইতকৈ ডাঙৰ কথাটো হৈছে যি ভেকচিনেশ্যন যিসমূহ চেণ্টাৰ আছে সেই চেণ্টাৰসমূহত ৰাইজৰ কিছু সজাগতাৰ অভাৱ দেখিবলৈ পোৱা গৈছে ৰাইজে যি সামাজিক দূৰত্ব সেয়া মানি চলা নাই আৰু অৱশ্যে ৰাইজকো দুখ দিব নোৱাৰি কাৰণ ৰাইজে যথেষ্ট পলম তেওঁলোকে যথেষ্ট সময়তে তেওঁলোকে শাৰী পাতিব লাগে আৰু যি উৎকট গৰম সেই উৎকট গৰমত ৰাইজে অতিষ্ঠ হৈ পৰে কিন্তু তথাপি এটা কথা ক'বলৈ বিচাৰে নগাঁও জিলাৰ বিভিন্ন স্থানত নগাঁও চহৰৰ বিভিন্ন স্থানত আৰু নগাঁও জিলাখনৰ পুৰণি গোদাম চামগুৰি বা বিভিন্ন স্থানত কিন্তু ভেকচিনেশ্যন ড্ৰাইভ বৰ্তমান চলি আছে আৰু ৰাইজে সেই যিসমূহ অঞ্চল বিশেষকৈ নগাঁও পুৰণি গোদাম চামগুৰি বা বহমপুৰ কামপুৰ ৰহা কলিয়াবৰ এইসমূহ অঞ্চলৰ ৰাইজ কিন্তু ৰাইজে কিন্তু সম্পূৰ্ণ সঁহাৰি দিছে তেওঁলোক কিন্তু ৰাইজ ভেকচিন ল'বলৈ ওলাই আহিছে সেয়া ভাল লক্ষণ কিন্তু কিছু সংখ্যক অঞ্চলৰ কথা আমি ইতিমধ্যে উল্লেখ কৰিছোঁ সংখ্যালঘু অধ্যুষিত যিসমূহ অঞ্চল আছে যেনে ধৰক যেনে জুৰীয়া বটদ্ৰাৰ যিসমূহ ভিতৰুৱা অঞ্চল বা ৰূপহীহাটৰ ভিতৰুৱা অঞ্চল চামগুৰিৰ কিছু ভিতৰুৱা অঞ্চল কাৱৈমাৰী বা এনেসমূহ অঞ্চলত কিন্তু যি এক উৰাবাতৰি ওলাই সহজ সৰল সংখ্যালঘু ৰাইজক যি তেওঁলোকক যি বিভিন্ন ধৰণে বিপথে পৰিচালিত কৰা হৈছে তাৰ ফলত কিন্তু যথেষ্টসংখ্যক ৰাইজ ওলাই অহা নাছিলে কিন্তু আমাৰ বিশ্বাস যে ৰাইজে বুজি পাব কাৰণ ভেকচিন লোৱাৰ প্ৰয়োজনীয়তা আছে সকলোৱে বুজি পাব আৰু যি সামাজিক দূৰত্ব যি মানি চলা নাছিলে বৰ্তমান কিন্তু নগাঁৱৰ যথেষ্ট সংখ্যক ৰাইজেও কিন্তু বিভিন্ন লোকে যিসকলে মাস্ক পৰিধান নকৰে বা সামাজিক দূৰত্ব নামে তেওঁলোকক কিন্তু ৰাইজেও সৌকিন দিছে কেৱল প্ৰশাসনেই নহয় ৰাইজেও কিন্তু তেওঁলোকক বুজাবলৈ বাধ্য হৈছে যে আপোনালোকে সামাজিক দূৰত্ব মানি চলক কিন্তু তথাপিও একাংশ আমি এই বৰ্তমান আমি পোনপটীয়া সম্প্ৰচাৰ কৰি থাকোঁতে দেখিছোঁ বহু সংখ্যক কিন্তু কিছু যুৱকে কিন্তু মাস্ক নমৰাকৈ এতিয়াও বৰ্তমান সান্ধ্যায়নৰ মাজতো তেওঁলোকে স্কুটি লৈ ঘূৰি ফুৰিছে বাইক লৈ ঘূৰি ফুৰিছে বা এই ক্ষেত্ৰত কিন্তু আৰক্ষীৰ ভূমিকা যথেষ্ট কিন্তু দুৰ্বল বুলি ক'ব লাগিব আৰক্ষীয়ে কিন্তু বৰ্তমানলৈকে আমি এখনো বাহন দেখা নাই তেওঁলোকে টহল দিয়া নাই গতিকে আৰক্ষীও সজাগ হ'ব লাগিব ৰাইজো সজাগ হ'ব লাগিব আৰু ভেকচিনেশ্যন ড্ৰাইভ চলি আছে সকলোৱে আশা কৰিছে থাৰ্ড ৱেভ যাতে নগাঁও স্পৰ্শ নকৰক কাৰণ দ্বিতীয়টো ৱেভত নগাঁও যথেষ্ট ক্ষতি হৈছে বহু সংখ্যক লোকৰ মৃত্যু হৈছে যথেষ্ট সংখ্যক লোক আক্ৰান্ত যাওঁ 15,081 ব্যক্তি বৰ্তমানেও আক্ৰান্ত হৈ আছে বৰ্তমানেও এইবাৰ বৰ্তমান ছেকেণ্ড ৱেভত আক্ৰান্ত হৈছে আৰু বৰ্তমানেও 2,183 আক্ৰান্ত হৈ আছে আজিৰ দিনটোত 148 আক্ৰান্ত হৈছে কিন্তু যোৱাকালি আৰু আজিৰ দিন জীৱনৰ লগতে এই অৰ্থনীতিৰ লগতো জড়িত বিষয় কাৰণ যিমানেই বাঢ়িব সিমানে কিন্তু অৰ্থনৈতিক বিপৰ্যয় হ'ব সিমানে কিন্তু ব্যৱসায় বাণিজ্য স্তব্ধ হৈ থাকিব সেয়েহে নগাঁওবাসী ৰাইজ আমি অনুৰোধ কৰিছোঁ আপোনালোকক যিসকলে এতিয়াও নীতি নিয়মসমূহ মনা নাই যদি ক'ভিড সংক্ৰমণ কমাব লাগে আপোনালোকে নিয়মসমূহ মানি চলক আৰু সকলো সাৱধানতা অৱলম্বন কৰক যোৰহাটৰ খবৰ গৌতম বৰা আপোনাৰ কাষলৈ গৈছোঁ ইতিমধ্যে আৰম্ভণিতে আপুনি যথেষ্টখিনি তথ্য দিছেই কিন্তু তাৰ মাজতেই আমি জানিব বিচাৰিছোঁ সামগ্ৰিক এই ভেকচিন প্ৰক্ৰিয়াটোত ভেকচিনেশ্যনৰ প্ৰক্ৰিয়াটোত ভেকচিন পৰ্যাপ্ত পৰিমাণত জিলাখনত গৈ আছে হয় প্ৰাঞ্জল আমি দেখিবলৈ পাইছিলোঁ যে চৰকাৰৰ তৰফৰ পৰা যেনেধৰণে ভেকচিন পঠিয়াব লাগে তাত সেই ক্ষেত্ৰত কিছু কমিছিলে অৰ্থাৎ ভেকচিন পৰ্যাপ্ত পঠিয়াব পৰা নাছিলে তাৰ বাবে ভেকচিনেশ্যনৰ হাৰটো কমি গৈছিলে কিন্তু যিটো মেগা ভেকচিনেশ্যন ড্ৰাইভ যিটো আৰম্ভ হৈছে কালিৰে পৰা কালি 30,000 যোৰহাটত জিলাখনতে ভেকচিন প্ৰদান কৰা হৈছে আৰু মুঠ কালিৰ দিনটোলৈকে 184,000 লোকে ভেকচিনৰ প্ৰথমটো ড'জ ল'বলৈ সক্ষম হৈছে তাৰ বাবে সমগ্ৰ যোৰহাট জিলাখনত 71টা ভেকচিন প্ৰদান কৰা কেন্দ্ৰ স্থাপন কৰা হৈছে তাৰ মাজতে বহুকেইটা আদৰ্শ ভেকচিন কেন্দ্ৰ স্থাপন কৰা হৈছে আৰু লোক যিসকল লোকে বৰ্তমান ভেকচিন গ্ৰহণ কৰা নাই তেওঁলোকক অফলাইন প্ৰক্ৰিয়াৰে অৰ্থাৎ ভেকচিন কেন্দ্ৰসমূহত গৈ নাম পঞ্জীয়ন কৰি ভেকচিন লোৱাৰ ব্যৱস্থা কৰা হৈছে আৰু এটা ভাল দিশ আমি দেখিবলৈ পাইছোঁ যে বিজেপিৰ যিসকল কাৰ্যকৰ্তা সেই কাৰ্যকৰ্তাসকলক কেন্দ্ৰীয় নেতৃত্বৰ পৰা নিৰ্দেশ আহিছে যে তেওঁলোকে 4জনকৈ সদস্য প্ৰতিটো ভেকচিন প্ৰদান কৰা কেন্দ্ৰত থাকিব লাগিব আৰু তেওঁলোকে নিজৰ নিজৰ অঞ্চলৰ বাকী ভেকচিন কেন্দ্ৰটো থকা অঞ্চলসমূহৰ যিসকল লোকে ভেকচিন নাই লোৱা তেওঁলোকক আনি সেই ভেকচিন কেন্দ্ৰটোত ভেকচিন লোৱাৰ ব্যৱস্থা কৰি দিব লাগিব কাৰণ বহুতো লোকে
নেজানে যে কেনেধৰণে ভেকচিনৰ বাবে আবেদন জনাব লাগে বা যে পেন কাৰ্ডখন বা নিজৰ এখন আইডেণ্টি কাৰ্ড আনিব লাগে, সেই ক্ষেত্ৰত সহায় কৰি দিব লাগে আৰু তেওঁলোকে দৃষ্টি ৰাখিব লাগিব যে তেওঁলোকৰ অঞ্চলটোৰ সকলোৱে ভেকচিন ল'বলৈ সক্ষম হৈছে। আৰু আজি আমি কথা পাতিছিলোঁ যোৰহাটৰ স্বাস্থ্য বিভাগৰ দায়িত্বত থকা অতিৰিক্ত উপায়ুক্ত বিশ্বজিৎ ফুকন ডাঙৰীয়াৰ সৈতে। তেখেতে আমাক জনাইছে যে যি কোভিড-19 সংক্ৰমণ বিয়পোৱাৰ ক্ষেত্ৰত এক ভূমিকা লৈ অহা পথদাতি যিসকল ব্যৱসায়ী আছে সেই ব্যৱসায়ীসকলক লৈ আৰু 2 বা 3 দিনৰ ভিতৰতে ভেকচিন তেওঁলোকক সেই লোকক গৈ ভেকচিন দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিব। অৰ্থাৎ যিসকল পাচলি বিক্ৰেতা, মাছ বিক্ৰেতা, মাংস বিক্ৰেতা, অৰ্থাৎ এই লকডাউনৰ সময়ছোৱাৰ পূৰ্বে যিসকল লোকে বিভিন্ন সামগ্ৰী বিক্ৰী কৰে সেই লোকসকলক বৰ্তমান যোৰহাট জিলা প্ৰশাসনৰ স্বাস্থ্য বিভাগে লক্ষ্য কৰি লৈছে আৰু সেইসকল লোকক ভেকচিন প্ৰদানৰ ব্যৱস্থা কৰিব বুলি আমাক জানিবলৈ দিছে। আৰু তাৰ লগতে 86খন চাহ বাগিচা যোৰহাটত আছে, সেই 86খন চাহ বাগিচালৈ গৈ চাহ বাগিচা কৰ্তৃপক্ষৰ সৈতে কথা পাতি বাগিচাৰ যিসকল শ্ৰমিক আছে সেই শ্ৰমিকসকলক ভেকচিন প্ৰদানৰ ব্যৱস্থা হাতত লোৱা হৈছে বুলি আমাক জানিবলৈ দিছে। আৰু স্পৰ্শকাতৰ যিসমূহ অঞ্চল, অৰ্থাৎ যিসমূহ অঞ্চল বৰ্তমান মিনি কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰা হৈছে বা যিসমূহ অঞ্চলত অধিক হাৰত কোভিড-19 সংক্ৰমণ দেখা গৈছে সেই অঞ্চলসমূহৰ লক্ষ্য কৰি লোৱা হ'ব, ভেকচিন প্ৰদানৰ ক্ষেত্ৰত অগ্ৰাধিকাৰ প্ৰদান কৰা হ'ব। আৰু প্ৰান্তত আমি দেখিবলৈ পাইছোঁ যে ধুবুৰীত আমি যেনেকৈ শুনিবলৈ পাইছোঁ যে জ্যোতিময় চক্ৰৱৰ্তী ডাঙৰীয়াই যেনেকৈ কৈছে যে তাত ভেকচিন ল'বলৈ মানুহৰ মনত অনীহা আছে, তাৰ বিপৰীতে কিন্তু যোৰহাটৰ ছবিখন পৃথক। আমালৈ দৈনিক ফোন আহে ভেকচিনৰ বাবে, তেওঁলোকে ভেকচিনৰ শ্লট বিচাৰি তেওঁলোকে কয় যে কেনেবাকৈ তেওঁলোকক ব্যৱস্থা কৰি দিব পৰা যায় নেকি। দৈনিক আমালৈ বহুকেইটা তেনেধৰণৰ ফোন আহে, অৰ্থাৎ যোৰহাটত যোৰহাটবাসী ৰাইজ হাবাথুৰি খাই ফুৰিছে ভেকচিন ল'বৰ বাবে। আৰু তেনেধৰণে সঁহাৰি আমি ভেকচিন কেন্দ্ৰসমূহত দেখিবলৈ পাইছোঁ। ইতিমধ্যে স্বাস্থ্য বিভাগেও এই মত প্ৰকাশ কৰিছে যে চৰকাৰৰ তৰফৰ পৰা যদিহে পৰ্যাপ্ত ভেকচিন আহে যোৰহাট জিলালৈ তেনেহ'লে হয়তো অতি কম সময়ৰ ভিতৰতে যোৰহাটৰ যিটো জনসংখ্যা সেই জনসংখ্যাৰ অধিকাংশ লোকে অতি কম সময়ৰ ভিতৰতে তেওঁ ভেকচিন প্ৰদান কৰিবলৈ সক্ষম হ'ব। আৰু আমি দেখিবলৈ পাইছোঁ যে বাকী জিলাসমূহত যি ভিৰৰ কথা উল্লেখ কৰা হৈছে আমি যোৰহাটতো সেয়া দেখিবলৈ পাইছিলোঁ, কিন্তু যোৰহাটৰ যিগৰাকী জিলাৰ প্ৰতিষেধক বিষয়া ডক্টৰ মঞ্জুলা হাজৰিকা আৰু যোৰহাটৰ স্বাস্থ্য বিভাগৰ দায়িত্বত থকা যি অতিৰিক্ত উপায়ুক্ত বিশ্বজিৎ ফুকন ডাঙৰীয়াকে ধৰি তেওঁলোকৰ যিটো টীম আছে তেওঁলোকে এটা নিৰ্দিষ্ট পদ্ধতি অৱলম্বন কৰিছে। অৰ্থাৎ প্ৰথম ড'জ যিসকল লোকে লৈছিলে সেই প্ৰথম ড'জ লোৱা লোকসকলৰ দ্বিতীয় ড'জৰ বাবে DIPRৰ জৰিয়তে এখন তালিকা তেওঁলোকে প্ৰস্তুত কৰে আৰু কোন তাৰিখে লোৱা লোকসকলে সেই কেন্দ্ৰটোত গৈ সংশ্লিষ্ট কেন্দ্ৰটোত গৈ কেনেধৰণে ভেকচিন ল'ব পাৰিব সেই কথা সংবাদ মাধ্যমযোগে তেওঁলোকে প্ৰচাৰৰ ব্যৱস্থা কৰে আৰু যি উপায়ুক্ত কাৰ্যালয়ত যোৱা জিলা প্ৰশাসনৰ যি ফেচবুক পেজ আছে সেই পেজৰ জৰিয়তে প্ৰকাশ কৰে আৰু তাৰ জৰিয়তে জনসাধাৰণে জানিব পাৰে। আৰু শেহতীয়াকৈ প্ৰতিদিনে একো একোটা কেন্দ্ৰত 150 বা 200 লোকক ভেকচিনৰ ব্যৱস্থা কৰা হৈছে আৰু তাৰ বাবে লোকসকল গৈ পঞ্জীয়ন কৰিব পাৰিব। অৰ্থাৎ 150তকৈ অতিৰিক্ত যিসকলে পঞ্জীয়ন কৰিব তেওঁলোকৰ সেই পঞ্জীয়ন নম্বৰ অনুসৰি পিছদিনাখন বা তাৰ পিছদিনাখন তেওঁলোকে সেই কেন্দ্ৰটোলৈ আহি তেওঁলোকে ভেকচিন গ্ৰহণ কৰিব পাৰিব। তেনেধৰণৰ এক সুচাৰু ব্যৱস্থা যোৰহাট জিলা প্ৰশাসন তথা স্বাস্থ্য বিভাগে গ্ৰহণ কৰিছে। গতিকে এটা ভাল দিশ হ'ল যে প্ৰশাসনে বা স্বাস্থ্য বিভাগে যি ব্যৱস্থা লৈছে মানে নিজেই গৈ গৈ, আপুনি পদপথৰ ব্যৱসায়ীসকলৰ কথা ক'লে, মাছ মাংসৰ ব্যৱসায়ীসকলৰ কথা ক'লে, নিজেই গৈ গৈ তেওঁলোকক ভেকচিন দিয়াৰ ব্যৱস্থা, এইটো অত্যন্ত এক প্ৰশংসনীয় পদক্ষেপ আৰু এইটো সমগ্ৰ অসমতেই হ'ব লাগে, সামগ্ৰিকভাৱে হ'ব লাগে। অৱশ্যে মেন পাৱাৰ কিছু কম হ'ব পাৰে, সেই ক্ষেত্ৰতো চকু দি পেলাই যেনেধৰণে পৰিকল্পনা কৰি আগবাঢ়িব পাৰে তেনেধৰণে আগবঢ়াটো অতি দৰকাৰ। কিন্তু আপুনি যিহেতু ক'লে যে এই প্ৰক্ৰিয়াটোত অফলাইন পদ্ধতিৰ কথাও আহিছেগৈ, মানে অফলাইনত গৈও এতিয়া যিহেতু সকলোৱে ভেকচিন ল'ব পাৰিব, মানে তাত 50% 50% কৰি দিছে নেকি, অনলাইন 50% অফলাইন 50% নে এতিয়া সামগ্ৰিকভাৱে সকলো অফলাইনেই হৈ গৈছেগৈ গৌতম? হয় প্ৰাঞ্জল, সামগ্ৰিকভাৱে সকলোখিনি বৰ্তমান অফলাইন হৈ গৈছে। অৰ্থাৎ ভেকচিন কেন্দ্ৰসমূহলৈ গৈ তেওঁলোকে নিজৰ নিজৰ নাম লোকসকলে পঞ্জীয়ন কৰিব লাগে। মই উল্লেখ কৰিছোঁ যে একোটা কেন্দ্ৰত যদি যিসকল লোক গৈছে 300 লোকে তেওঁলোকে নাম পঞ্জীয়ন কৰিলে, আমি দেখিবলৈ পাইছোঁ যে তেওঁলোকৰ একাধিক ক্ৰমে, অৰ্থাৎ 1ৰ পৰা 50লৈকে যি ধৰক আজি তাৰিখ হৈছে 22 জুন তাৰিখে, তেওঁলোকে সেই 22 জুনত তেওঁলোকে সেই ভেকচিন ল'লে আৰু 151ৰ পৰা যিসকল পঞ্জীয়ন নম্বৰ আছে 151ৰ পৰা 300লৈকে লোকসকলে 23 জুন তাৰিখে সেই কেন্দ্ৰটোত যিহেতু পঞ্জীয়ন কৰিছে তাত গৈ তেওঁলোকে ভেকচিন ল'ব পাৰিব। তেনেধৰণৰ ব্যৱস্থা আমি ইয়াত যোৱাটো দেখিবলৈ পাইছোঁ আৰু এই ক্ষেত্ৰত যোৰহাট জিলা প্ৰশাসনৰ স্বাস্থ্য বিভাগে সহায় লৈছে একাংশ স্বেচ্ছাসেৱী অনুষ্ঠানৰ আৰু তাৰ লগত BJPৰ যিসকল কাৰ্যকৰ্তা আছে সেই কাৰ্যকৰ্তাসকলেও সহায় আগবঢ়াইছে আৰু এনেধৰণে যোৰহাটত এই ভেকচিনেশ্যনৰ ব্যৱস্থাটো আগবঢ়াই নিয়া হৈছে। কিন্তু নীলোৎপলে যি কথা কৈছিলে যে সেই দৃশ্য আমিও দেখিবলৈ পাইছিলোঁ যে ইয়াকে লৈ সমগ্ৰ যোৰহাট জিলাখনতে প্ৰতিক্ৰিয়া সৃষ্টি কৰিছিলে, কিয়নো ভেকচিন কেন্দ্ৰসমূহত প্ৰথম অৱস্থাত প্ৰতি নিশা 3-4 বজাৰ পৰাই শাৰী পাতিছিলে বা
তাত অত্যাধিক লোকে গৈ ভিড় কৰিছিলে যেহেতু প্ৰথমে যিসকল লোক আহিব বা তেওঁলোকে ভেকচিন গ্ৰহণ কৰিব পাব তেনে এক যেতিয়া বাৰ্তা প্ৰচাৰ হৈছিলে তাৰ বাবে বহু লোক গৈছিলে বহু লোকে ভিড় কৰা পৰিলক্ষিত হৈছিলে কিন্তু যোৱা জিলা প্ৰশাসন আৰু স্বাস্থ্য বিভাগ মিলি সেই সমস্যাটো সমাধান কৰাৰ বাবে এনেধৰণে মই যি উল্লেখ কৰিছোঁ যে নিৰ্দিষ্ট কেন্দ্ৰত নিৰ্দিষ্ট তাৰিখৰ লোকসকলে যেনেধৰণে মুঠতে সমস্যা আহিব সমাধান কৰি আগবাঢ়ি যাব লাগিব গৌতম ধন্যবাদ জনাইছোঁ নীলোৎ পুলকো ধন্যবাদ জনাইছোঁ জ্যোতিময় চক্ৰৱৰ্তী আপোনাৰ পৰা অন্তিম কথাটো মই জানিব বিচাৰিছোঁ আমাৰ এই অনুষ্ঠানৰ যে কালি আৰু আজি যেনেধৰণে ভেকচিনেশ্যন ড্ৰাইভ চলিব লাগিছিল ঠিক তেনেধৰণে নচলিলে তাত আগন্তুক দিনত কেনেধৰণে চলাৰ সম্ভাৱনা আছে জ্যোতিময় সৈতে আমাৰ সংযোগ বিচ্ছিন্ন হৈ গ'ল আমি পৰৱৰ্তী সময়ত যোগাযোগ স্থাপন কৰিম যি কি নহওক মই এবাৰ আহিছোঁ ডক্টৰ জে এম কটকী ডাঙৰীয়া কাষলৈ পুনৰ জে এম কটকী ডাঙৰীয়া ইউৰোপীয়ান কাণ্ট্ৰিসমূহত এটা মানে গৱেষণা সদায় চলি আছে আৰু তেওঁলোকে হঠাৎ আকৌ তেওঁলোকৰ যি ফাৰ্ষ্ট ড'জৰ পৰা ছেকেণ্ড ড'জ লোৱাৰ সময়সীমা কমাই দিলে তেওঁলোকেও তিনি মাহ কৰিছিল ছেকেণ্ড ড'জ লোৱাৰ সময়সীমা কোভিচিল্ডৰ ক্ষেত্ৰত আকৌ তেওঁলোকে এতিয়া 28 দিন কৰি দিলে ভাৰততো আকৌ তেনেকুৱা হ'ব নেকি মানে নিত্য নতুন গৱেষণা যিহেতু হৈয়ে আছে সেই গৱেষণাসমূহত এনেধৰণৰ কিবা তথ্য আছে নেকি যে কোভিচিল্ডৰ সময়সীমাটো আকৌ কমাই দিব লাগে বুলি আচলতে প্ৰথমতে গৱেষণালব্ধ তথ্যৰ যোগেদি বঢ়াই দিয়া হৈছিল যে আমি ফাৰ্ষ্ট ড'জৰ পৰা ছেকেণ্ড ড'জটো প্ৰথমতে 4-6 কৰিলে তাৰপিছত 6-8 কৰি তাৰপিছত 12-16 নিয়োগ কৰিলে কোভিচিল্ডৰ ক্ষেত্ৰত আৰু সেইটো এতিয়াও বাহাল হৈছে আমাৰ ভাৰতৰ যিটো ষ্টাডি হৈছে আমাৰ ভেকচিনেশ্যন প্ৰক্ৰিয়াৰ ওপৰত তাত কোনো পৰিৱৰ্তনৰ কথা চৰকাৰে ভবা নাই বা এক্সপাৰ্ট গ্ৰুপৰ পৰাও তেনেকুৱা ছাজেশ্যন অহা নাই বা ICMRৰ উপলব্ধ যিখিনি মানে ফলাফল আহিছে তাৰ পৰাও তেনেকুৱা যদি আহে হয়তো তেতিয়া চৰকাৰে বিবেচনা কৰিব কিন্তু বৰ্তমানলৈকে কোনো চৰকাৰী নীতি নিৰ্দেশনা এই পৰিৱৰ্তনৰ ক্ষেত্ৰত একো নাই কিন্তু যিহেতু ব্ৰিটেইন বা আন যিসমূহ দেশ আছে উন্নত দেশ বুলি আমি যাক কওঁ সেইসমূহত কিয় আকৌ হঠাৎ কমাই দিছে মানে ডেল্টা প্লাছৰ আশংকাত নে আন কিবা কাৰণত আচলতে ইউৰোপত যেতিয়া ছেকেণ্ড ৱেভ যেতিয়া আহিছিলে অহাৰ ক্ষেত্ৰত তেওঁলোকে তেওঁলোকৰ প্ৰটেকশ্যন ভেকচিনেশ্যনৰ যোগেদি কৰিছিলে আৰু সামাজিক প্ৰটেকশ্যনৰ যোগেদি কৰিছিলে আৰু তেওঁলোকৰ খুব বেছি সংক্ৰমণ হৈছিলে আৰু ডেল্টাৰ উৎপত্তিৰ পিছত তেওঁলোকে ভয় খাইছিলে যে আমি যদি এণ্টিবডিটো আমি খুব কম সময়ৰ ভিতৰতে ছেকেণ্ড ড'জটোৰে যদি আমি এণ্টিবডি টাইটাৰটো বঢ়াই নিব পাৰোঁ কাৰণ ভেকচিনেশ্যন দিওঁতে আমি অকল এণ্টিবডিটোৱেই ব্লাডৰ এণ্টিবডিটোৱেই নাচাওঁ আমি চেল মিডিয়েট ইমিউনিটি যিটো বোন মেৰ কণ্ট্ৰল কৰে আৰু মেমৰি চেলৰ প্ৰলিফাৰেশ্যন এই তিনিওটা বস্তু উপলব্ধ হ'ব লাগে তেওঁলোকে হয়তো ভাবিছিলে যে আমি এণ্টিবডিৰ লগতে মেমৰি চেলৰ ষ্টিমুলেশ্যন বা চেল মিডিয়েটেড ইমিউনিটি এই গোটেইখিনি যদি আমি খুব কম সময়ৰ ভিতৰত সক্ৰিয় কৰিব লাগে তেতিয়াহ'লে হয়তো আমি ছেকেণ্ড ড'জ দিব লাগিব সেই তেনেকুৱা এটা গৱেষণালব্ধ ফলৰ যোগেদি কৰিছে কিন্তু আমাৰ ভাৰতৰ ক্ষেত্ৰত তেনেকুৱা এতিয়াও মই কোনো ৰিপৰ্ট পোৱা নাই বা তেনেকুৱা ষ্টাডি গ্ৰুপৰ তেনেকুৱা মানে ছিষ্টেমেটিক যিটো ৰিপৰ্ট আহিব লাগে ICMR হওক বা ইনষ্টিটিউট হওক বা পিয়েৰ ষ্টাডি কোনো ৰিচাৰ্চ আৰ্টিকল পোৱা নাই যে এইটো ক্ষেত্ৰত আমি এটা কনক্লুশ্যনত আহিব পাৰিম নিশ্চয় আলোচনা কৰি থাকিম পুনৰ সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ